হেল্ল' ভিউৱাৰ্ছ, আজি আপোনালোকলৈ লৈ আহিছোঁ ঘৰতে বনাব পৰা টমেটো কেচাপৰ ভিডিঅ'। এই টমেটো কেচাপ যেনেকৈ আমি বজাৰত কিনিবলৈ পাওঁ সেই ঠিক তেনেকুৱা ধৰণৰেই হ'ব, কিন্তু ইয়াত কোনো ধৰণৰ কেমিকেলছ বা ফুড কালাৰ কোনো ধৰণৰ ব্যৱহাৰ কৰা নহ'ব। আৰু বজাৰত যেনেকৈ আমি একেবাৰে ডাঠ আৰু টেষ্টি টমেটো কেচাপ পাওঁ, ঠিক তেনেকুৱাই কেচাপ আজি আপোনালোকক বনাই দেখুৱাম। অকল তাত কিছুমান সৰু সৰু টিপছ আছে যিখিনি আপোনালোকে ফ'ল' কৰিলে একেবাৰে বজাৰত পোৱাৰ দৰেই টমেটো কেচাপ ঘৰত পাব। তেন্তে এইখিনি কেনেকৈনো বনাব পাৰি তাকে চাওঁ ব'লক। টমেটো কেচাপখিনি বনাবলৈ প্ৰথমে লাগিব আমাক বিলাহী, আৰু ইয়াত বিলাহী মই লৈছোঁ 5 কেজি। আপোনালোকে বিলাহীৰ পৰিমাণ কম বেছি কৰি ল'ব পাৰিব। আৰু লগতে এই কেচাপখিনি বনাবলৈ বিলাহীখিনি অকণমান ডাঙৰ চাইজৰ আৰু এনেকুৱা অকণমান ৰঙা হ'ব লাগিব। এনেকুৱা পকা আৰু ৰঙা বিলাহী হ'লেহে কেচাপৰ টেষ্টটো আৰু কালাৰটো ধুনীয়া হ'ব। সেয়েহে অকণমান ডাঙৰ চাইজৰ আৰু ৰঙচুৱা বিলাহী আমি ল'ব লাগিব। ইয়াৰ এনেকৈ ঠাৰিবিলাক উলিয়াই লৈছোঁ। ঠাৰিখিনি আঁতৰাই চফা কৰি ল'ব লাগিব যিবিলাকত ঠাৰি আছে, আৰু তাৰপিছত এইখিনি ধুই ল'ম। বিলাহীখিনি ভালকৈ ধুই আনিলোঁ, আৰু এতিয়া এনেকৈ এফাল এফালকৈ কাটি কাটি ইয়াত দি লৈছোঁ। যিটো বাচনত আমি বনাম চচখিনি, সেই বাচনটোতে এনেকৈ কাটি কাটি দি লৈছোঁ, আৰু মই এফাল এফালকৈ দিছোঁ যাতে অকণমান বইল হোৱাৰ পিছত ইয়াৰ মই যিমানখিনি পাৰোঁ ওপৰৰ পৰা বাকলিটো আঁতৰাই দিম। বাকলিটো সৈতেও বনাব পাৰি, কিন্তু মই ইয়াৰ বাকলিটো আঁতৰাই দিম। বাকলিটোৰ সৈতে বনালেও ইয়াৰ টেষ্টটো একেই হ'ব। এতিয়া এইখিনি প্ৰথমতে এফাল এফালকৈ কাটি লওঁ গোটেইখিনি, আৰু তাৰপিছত আপোনালোকক নেক্সট ষ্টেপ দেখুৱাই আছোঁ। বিলাহীখিনি কাটি ছাইড কৰি ল'লোঁ, আৰু এতিয়া ল'লোঁ পিঁয়াজ। পিঁয়াজ ইয়াত আধা কেজি আছে, সেইখিনিও ভালদৰে বাকলি গুচাই ধুই ল'লোঁ, আৰু এতিয়া এইখিনি মিহি মিহিকৈ অলপ কাটি ল'ম। পিঁয়াজখিনি কাটি ল'লোঁ, মই দেখা পাইছে মই এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। আপোনালোকে যিটো শ্বেপতে বিচাৰে সেই শ্বেপতে কাটি ল'ব পাৰিব। এইখিনি কাটি এতিয়া মই ছাইডত থৈ ল'ম, আৰু মই বাকী যিখিনি ইনগ্ৰিডিয়েণ্টছ লাগে সেইখিনি ৰেডি কৰি লওঁ আৰু আপোনালোকক দেখাই যাম। নেক্সট লৈ ল'লোঁ আদা আৰু নহৰু। ইয়াত মই 2টা নহৰু গুচাই ল'লোঁ, আৰু লগতে অলপ আদা লৈ লৈছোঁ। যিহেতু মই 5 কেজি বিলাহী লৈছোঁ, সেইকাৰণে ইমানখিনি আদা নহৰুৰ প্ৰয়োজন হৈছে। আপোনালোকে ইয়াৰ পৰিমাণ কম বা বেছি কৰি ল'ব পাৰিব। আৰু যিসকলে আদা নহৰু পিঁয়াজ দিব নিবিচাৰে তেওঁলোকে এই ষ্টেপটো স্কিপো কৰিব পাৰিব। বিলাহীখিনি গেছত তুলি ল'লোঁ, আৰু ইয়াত এতিয়া ইনগ্ৰিডিয়েণ্টছসমূহ এড কৰি যাম। মোৰ যিহেতু 5 কেজি বিলাহী আছে, সেই অনুপাতে মই ইনগ্ৰিডিয়েণ্টছ ইয়াত এড কৰিম। আপোনালোকে বিলাহীৰ অনুপাতে ইনগ্ৰিডিয়েণ্টছসমূহ কম বেছি কৰি ল'ব পাৰিব। আৰু এতিয়া প্ৰথমতে দিছোঁ আদা আৰু নহৰু। এইখিনি মই গোটাকেই দি দিছোঁ ইয়াত। তাৰপিছত দি দিছোঁ এই যিখিনি পিঁয়াজ কাটি লৈছিলোঁ সেই পিঁয়াজখিনি দি লৈছোঁ। আৰু এতিয়া গেছটো মিডিয়াম ফ্লেমত ৰাখিম, আৰু অকণমান ঢাকি দিম যাতে বিলাহীখিনি সোনকালে গলি যাওক। কিছু সময় ঢাকি দিলোঁ, আৰু এতিয়া এইখিনি এবাৰ লৰাই দিওঁ। ভালকৈ মিক্স কৰি দিওঁ আদা নহৰু পিঁয়াজ বিলাহী গোটেইখিনি, কাৰণ ইয়াত মই পানী দিয়া নাই। যিহেতু বিলাহীৰ পৰাই পানী ওলাব, সেইকাৰণে অকণমান মিক্স কৰি দিছোঁ, ভালদৰে ওপৰ তল কৰি দিছোঁ। এবাৰ ভালদৰে লৰাই ল'লোঁ, আৰু এতিয়া আকৌ এইখিনি ঢাকি দিম। আৰু মাজে মাজে এনেকৈ লৰাই থাকিব লাগিব, নহ'লে তলত লাগি যাব পাৰে। গেছৰ ফ্লেমটো অকণমান এতিয়া বঢ়াই দিম, আৰু ঢাকি পিনে আকৌ অকণমান সময় সিজিবলৈ দিম। আৰু লৰাই আছোঁ, আৰু এয়া দেখা পাইছেনে কিমান পানী ওলাইছে। এইখিনি পানী আচলতে বিলাহীখিনিৰ পৰাই ওলাইছে। এইখিনি আৰু অলপ গলিব লাগিব, আৰু এনেকৈ এতিয়া মই এইখিনি বইল কৰি থাকিম। বিলাহীখিনি প্ৰায় আধামান গলি গৈছে, আৰু এতিয়া ইয়াৰ পৰা মই যিমানখিনি পাৰোঁ ওপৰে ওপৰে বাকলিখিনি এৰুৱাই দিম। এইখিনি সময়তে কিছুমান গোটা এনেকৈ গৰম মছলা, এই যি বিলাহীখিনি সিজাই আছোঁ তাতে এড কৰি দিম।
প্ৰথমতে দিছোঁ ডালচেনি, সৰু সৰুকৈ অকণমান টুকুৰা টুকুৰা কৰি দি দিছোঁ। আৰু এইখিনি ইয়াৰ লগতে ভালদৰে বইল হৈ ইয়াৰ যি টেষ্ট, গৰম মছলাৰ যি টেষ্টটো, সেইটো বিলাহীখিনিৰ লগত মিলি যাবলৈ দিম। লগতে দিছোঁ লং। এইখিনি দিয়াৰ পিছত এতিয়া এইখিনি ভালদৰে লৰাই দিম আৰু আকৌ কিছু সময় এনেকৈয়ে এইখিনি সিজিবলৈ দিম। আৰু গেছৰ ফ্লেমটো এতিয়া অকণমান কমাই দিছোঁ, যাতে ভালকৈ গোটেইখিনি বিলাহী পিঁয়াজ গলি যাওক। কিছু সময় ভালদৰে বইল কৰি ল'লোঁ আৰু এতিয়া এনেকৈ এখন মেছাৰৰ সহায়ত বিলাহী, পিঁয়াজ, আদা, নহৰু যিবিলাক ইয়াত ইনগ্ৰিডিয়েণ্টছ আছিলে সেই গোটেইখিনি ভালদৰে ভাঙি মেছ কৰি দিছোঁ। ভালকৈ ভাঙি দিছোঁ যাতে সোনকালে এইখিনি গলি যাওক। আৰু ইয়াত মই 5 কেজি বিলাহী লৈছোঁ, যিহেতু মোক চচৰ অলপ প্ৰয়োজন হৈ আছে, সেইকাৰণে 5 কেজি লৈছোঁ। আপোনালোকে ইয়াৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব। আৰু এতিয়া এইখিনি হৈ গ'ল। মই গেছৰ ফ্লেমটো বন্ধ কৰিলোঁ আৰু কিছু ঠাণ্ডা হ'বলৈ দিম। আৰু চাওক, গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল আৰু এতিয়া ঠাণ্ডাও হ'ল আগতকৈ বহুতখিনি। পিঁয়াজ, বিলাহী, আদা, নহৰু এই গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল। আৰু লগতে যি গৰম মছলা দিছিলোঁ, সেই গৰম মছলাৰো গোন্ধটো ওলাইছে, খুব ভাল লাগিছে গোন্ধটো। এতিয়া এটা এনেকৈ জাৰ লৈছোঁ, মিক্সাৰ জাৰ, আৰু অলপ অলপকৈ দিম আৰু এইখিনি এতিয়া পিচি ল'ম আৰু এটা পেষ্টৰ নিচিনা বনাই ল'ম। তাৰপিছত কি কৰিম আপোনালোকক ভিডিঅ'টো পিছত দেখুৱাই গৈ থাকিম। নেক্সট এটা ডাঙৰ চৰিয়া ল'লোঁ আৰু এখন এনেকৈ চেকনি লৈছোঁ আৰু যিখিনি মই বিলাহী পেষ্ট বনালোঁ সেইখিনি ইয়াত ঢালি দিলোঁ। আৰু এতিয়া লাহে লাহে এনেকৈ চামুচ এখনেৰে লৰাই যাম আৰু ইয়াৰ যিটো পেষ্ট ওলাব বা ইয়াৰ পৰা যিটো একেবাৰে কোনো ধৰণৰ সীতা বা লাম্পছ বা পাল্প একো নোহোৱাকৈ মই এনেকৈ ওপৰৰ যিখিনি বিলাহী আছে, বিলাহীখিনি এনেকৈ চামুচ এখনে লৰাই লৰাই যাম। আৰু তলত দেখা পাইছে ধুনীয়াকৈ ইয়াৰ যিটো পিউৰিখিনি ওলাই গৈছে। আৰু ওপৰত ইয়াৰ যিটো পাল্প আছে বা পিঁয়াজ হওক বা গৰম মছলা হওক, এই গোটেইবিলাকৰ যিখিনি ওপৰত সীতাখিনি থাকি গৈছে সেইখিনি এক্সট্ৰা কৰি গৈ থাকিম। আৰু এনেকৈয়ে মই যি গোটেইখিনি বিলাহী আছে, বিলাহীখিনি ধুনীয়াকৈ চেকি ল'ম আৰু ইয়াৰ যিটো পিউৰি আছে পিউৰিখিনি উলিয়াই ল'ম। আৰু এইখিনি বিলাহীৰ যি পিউৰিখিনি আছিলে পিউৰিখিনি উলিয়াই ল'লোঁ। আৰু অলপ আছে এইখিনিও তেনেকৈ পেষ্ট কৰি গোটেই পিউৰিখিনি উলিয়াই ল'ম। আৰু লগতে এইখিনি হৈছে সেই পিউৰিখিনিৰ পৰা ওলোৱা পাল্পখিনি বা যিখিনি সীতা আছিলে। ইয়াত বিশেষ একো নাই, ইয়াত কিছুমান অলপ অলপ বাকলি আছে, বিলাহীৰ গুটিখিনি আছে, আৰু গৰম মছলাৰ যিখিনি থাকি যোৱা যিখিনি অৱশিষ্টখিনি সেইখিনি আছে। এইখিনি আমি ইউজ নকৰোঁ কেচাপটোত। এতিয়া এই যি পিউৰিখিনি উলিয়ালোঁ সেইটো এই বাচনটোতে আকৌ ঢালি ল'ম আৰু গোটেইখিনি লাহে লাহে ঢালি লৈছোঁ। এই বাচনটোতে মই আগতে যিখিনি বিলাহী প্ৰথমতে বইল কৰিছিলোঁ সেই বইল কৰা বাচনটোৱে মই আকৌ ব্যৱহাৰ কৰিছোঁ। যিহেতু মোৰ কোৱান্টিটিটো অকণমান বেছি, সেইকাৰণে মই এনেকৈ ডাঙৰ বাচন এটা লৈ লৈছোঁ। গোটেইখিনি পিউৰি ইয়াত ঢালি ল'লোঁ। পিউৰিখিনি মই গেছত আকৌ তুলি দিলোঁ আৰু এতিয়া ইয়াত কিছুমান ইনগ্ৰিডিয়েণ্টছ এড কৰিম। সেইখিনি কি কি আপোনালোকক দেখুৱাই যাম। ফাৰ্ষ্ট ইয়াত মই এড কৰিছোঁ ভিনেগাৰ, হোৱাইট ভিনেগাৰ, আৰু ইয়াত মই 200 ml ভিনেগাৰ এড কৰিলোঁ। আপোনালোকে ইয়াৰ পৰিমাণটো অকণমান কম বেছি কৰি ল'ব পাৰিব। নেক্সট এড কৰিছোঁ নিমখ বা চল্ট। ইয়াত 100 গ্ৰাম বা 100 গ্ৰাম নিমখ এড কৰিলোঁ। এতিয়া এড কৰিছোঁ ধনিয়া পাউডাৰ বা কৰিয়াণ্ডাৰ পাউডাৰ। ইয়াত ধনিয়া পাউডাৰ 50 গ্ৰাম এড কৰিলোঁ। এতিয়া এইখিনি প্ৰথমে ভালদৰে
টমেট'খিনি পিউৰিখিনিৰ লগত মিক্স কৰি ল'ম। নেক্সট এড কৰিলোঁ ইয়াত মই চেনি, যিহেতু টমেট' চচত আমি জানোৱেই মিঠা থাকে, সেই হিচাপতে আমি ইয়াত চেনি এড কৰিব লাগিব। মোৰ যিহেতু 5 কেজি বিলাহী লৈছোঁ, সেইকাৰণে ইয়াত মই 1 কেজি চেনি ইউজ কৰিছোঁ। আপোনালোকে চেনিৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব, আৰু পিছত যদি প্ৰয়োজন হয় আৰু দিও ল'ব পাৰিব। এতিয়া গোটেই ইনগ্ৰিডিয়েণ্টছখিনিৰ লগত এই যে টমেট' কেচাপখিনি আছে সেইখিনি ভালদৰে মিক্স হৈ বইল হ'বলৈ দিম, আৰু যিমানেই এইখিনি বইল হৈ আহি থাকিব, যিমানেই ডাঠ হৈ আহি থাকিব, ইয়াৰ কালাৰটো সিমানেই ডাঠ হৈ গৈ থাকিব। দেখা পাইছে আগতকৈ ইয়াৰ কালাৰটো কিমান ডাঠ হৈ গ'ল, কিমান ডাৰ্ক হ'ল। আৰু এতিয়া এইখিনি এনেকৈয়ে কিছু সময় বইল হ'বলৈ দিম। আৰু দেখা পাইছে লাহে লাহে এইখিনি ডাঠ হৈ আহিলে, ইয়াতকৈ বেছি আৰু ডাঠ হ'ব নালাগে, কাৰণ ঠাণ্ডা হোৱাৰ পিছত এইখিনি আৰু কিছু ডাঠ হ'ব, যিহেতু ইয়াত চেনি আছে, ই অলপ গোট মাৰিব। সেইকাৰণে মোৰ এই যি টমেট' কেচাপখিনি আছিলে সেইখিনি হৈ গ'ল, আৰু এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ আৰু ঠাণ্ডা হ'বলৈ দিম। কেচাপখিনি সম্পূৰ্ণকৈ ঠাণ্ডা কৰি ল'লোঁ, আৰু প্ৰায় 6 ঘণ্টামান লাগিল ঠাণ্ডা হওঁতে। আৰু এতিয়া আপোনালোকক দেখাইছোঁ, এইখিনি চাওক ঠাণ্ডা হোৱাৰ পিছত কিমান ডাঠ হৈ গ'ল। ইয়াৰ যিটো কনচিষ্টেঞ্চি সেইটো দেখা পাইছে, চামুচখনত কিমান ডাঠকৈ ওপৰৰ লেয়াৰ হৈ গৈছে। আৰু আপোনালোকক এতিয়া মই দেখুৱাম ইয়াৰ কনচিষ্টেঞ্চিটো কেনেকুৱা হৈছে বা কেনেকুৱা হ'ব লাগিব। তাৰ বাবে এখন এনেকৈ প্লেটত মই অলপ কেচাপ লৈ ল'লোঁ, আৰু চাওক মই বেকা কৰি দিছোঁ, কিন্তু এইখিনি তললৈকে বাগৰি অহা নাই। এনেকৈ যদি তললৈকে বাগৰি নাহে, দেখা পাইছে এটা সময়ত ই ৰৈ গৈছে, মানে ই কিমান ডাঠ হৈছে। যিহেতু ডাঠ হৈছে সেইকাৰণে এইখিনি তললৈকে বাগৰি অহা নাই। আমাক ঠিক এনেকুৱাই লাগিব ইয়াৰ কনচিষ্টেঞ্চিটো, তেতিয়াহে খাবলৈ ভাল হ'ব। এতিয়া এনেকৈ মোৰ চচৰ বটল আছিল, আৰু বটলকেইটা মই ভালদৰে গৰম পানীত উতলাই একেবাৰে পানী নাইকিয়া কৰি শুকুৱাই থৈছোঁ, আৰু এনেকৈ এটা চুপি এটা লৈ লৈছোঁ। আৰু এতিয়া অলপ অলপকৈ এই যি কেচাপ বনালোঁ এনেকৈ বটলত ষ্ট'ৰ কৰি যাম, বটলত ভৰাই ভৰাই যাম। মই প্লাষ্টিকৰ বটল লৈছোঁ, আপোনালোকে চিচাৰ বটলো ল'ব পাৰে, কাঁচৰ বটলো ল'ব পাৰে। কিন্তু বটলকেইটা চচখিনি বা কেচাপখিনি ভৰোৱাৰ আগত ভালদৰে গৰম পানীত উতলাই একেবাৰে শুকুৱাই ল'ব লাগিব, যাতে ইয়াত কোনো ধৰণৰ পানী নাথাকে। তেতিয়াহে এই কেচাপখিনি বহু দিনলৈকে ভালে হৈ থাকিব। আৰু এয়া মই যি কেচাপখিনি বনাইছিলোঁ, সেই কেচাপখিনি ধুনীয়াকৈ চচৰ বটলত ভৰাই ল'লোঁ। আপোনালোকে চচৰ বটলৰ ঠাইত বেলেগ বটলো ব্যৱহাৰ কৰিব পাৰিব, কিন্তু বটলকেইটা চফা আৰু কোনো পানী থাকিব নালাগিব। আৰু দেখা পাইছে মই টোটেল ইয়াত 5টা প্লাষ্টিকৰ চচৰ বটল আৰু এটা কাঁচৰ বটলত প্ৰায় আধা বটলমান হৈছে। অৰ্থাৎ মই 5 কেজি বিলাহীৰে প্ৰায় 5.5 কেজি বা তাতকৈ অকণমান বেছিয়ে হ'ব, যিহেতু মই চচৰ বটলকেইটাৰ একেবাৰে ওপৰলৈকে চচ ভৰাইছোঁ। বজাৰত ইমান ওপৰলৈকে চচ পোৱা নাযায় বটলকেইটাত। প্ৰায় 5.5 পৰা 6 কেজি চচ মই প্ৰস্তুত কৰিলোঁ। খুব কম মূল্যতে আৰু কোনো ধৰণৰ প্ৰিজাৰ্ভেটিভ বা কেমিকেলছ ব্যৱহাৰ নকৰাকৈয়ে কেনেকৈ ঘৰতে টমেট' কেচাপ প্ৰস্তুত কৰিব পাৰি, তাৰে ভিডিঅ' আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পালে, আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।